পবনচলা আৰু জালিয়াতি গোচৰত গ্ৰেপ্তাৰ হৈছে সদ্য বহিষ্কৃত বিজেপি নেতা তথা এছ চি মৰ্চাৰ ৰাজ্যিক সাধাৰণ সম্পাদক অসীম দাস। অসীম দাসৰ ঘৰ আছিল ৰহা সমষ্টিৰ ঘাঁহিত। আৰু অসীম দাসৰ বিষয়ে আজি কিছু তথ্য আচলতে আমাক অঞ্চলৰ ৰাইজে জনাব। ৰহাৰ বিভিন্ন ৰাইজ আমাৰ লগত উপস্থিত আছে, তেওঁলোকৰ সৈতে আমি অসীম দাসৰ বিষয়ে জানি কি ক'ব। মই ইতিমধ্যে আপোনালোকক নমস্কাৰ জনাইছোঁ। আপোনালোকৰ বাতৰি যোগেদি মই এটা কথা ক'ব বিচাৰিছোঁ, মানে অসমৰ ৰাইজক আৰু অসীম দাস যিজন যিটো সমষ্টিৰ পৰা জনপ্ৰতিনিধি হ'ব বিচাৰিছিলে, এই ৰাইজক মই অনুৰোধ কৰোঁ, অচিন কাঠৰ থোৰা নলগাব। এই অচিন কাঠৰ মানুহবিলাকে কৰে কি, লোকৰ পৰা টকাবিলাক কেনেকৈ মাৰি মোহাৰি সংগ্ৰহ কৰি আনি এজন প্ৰতিনিধি হ'ব বিচাৰে। এই প্ৰতিনিধিজনে যদি চোৰ ধৰা নপৰিল হয় তেতিয়া জনপ্ৰতিনিধি হোৱা হয়, এই জনপ্ৰতিনিধিয়ে অসমৰ কি উন্নয়ন কৰিলে, ৰাইজক কেনেকৈ মাৰি মোহাৰি আৰু খালে। গতিকে সাৱধান মই কৈ দিছোঁ ৰাইজ সকলোকে, যিকোনো অনুষ্ঠান প্ৰতিষ্ঠানত বহুত টকা দিয়ে। মই তাকে চিন্তা কৰিছোঁ তেখেতৰ ঘৰৰ মাটি বাৰী কিমান, তেখেতৰ মানে কি চাকৰি বাকৰি আছে, আৰু যদি চাকৰি আছে এটা পৰিয়ালটো এজন চাকৰিয়ালে চলাব নোৱাৰে, ক'ৰ পৰা টকা সংগ্ৰহ কৰিছে। তেখেতক আমি ভাবিছিলোঁ ভাল মানুহ, কিন্তু এতিয়া ভাল মানুহৰ চিনাকিটো এতিয়া ওলাই গৈছে। চিণ্ডিকেটৰ লগত জড়িত বুলিও আমি জানিব পাৰিছোঁ, কি ক'ব আচলতে। অঁ, চিণ্ডিকেটৰ লগত জড়িত নহ'লেনো তেওঁ ইমান টকা ডনেশ্যন ক'ৰ পৰা দিব। এজন মানুহে চাকৰি এটা কৰিলে তেতিয়া মাৰ্জিত দৰমহাৰ ওপৰত ঘৰ সংসাৰ চলে, তেওঁৰ যিটো ডনেশ্যন দিয়া যিটো ষ্টাইল, 10-5 হাজাৰ, 20 নামঘৰবিলাকত 50 হাজাৰ দিয়া মোৰ হাতত তথ্য আছে। সেইটো এতিয়া 2 নম্বৰ ধন হ'বই লাগিব। এতিয়া কামৰ কাৰণে তেওঁ কিবা ৱৰ্ক অৰ্ডাৰ দিয়ে, চুফাৰী বা বিভিন্ন মাছৰ বিভিন্ন কেলেংকাৰিত জড়িত থাকিব লাগিব, নহ'লে সেইখন ধন ক'ৰপৰা আহিব। কিন্তু এটা কথা ভাল হ'ল যে বিজেপি চৰকাৰৰ কৰ্মী হৈ যায় যে তেওঁক যে ধৰাই দিলে, আৰু কাৰণ মন্ত্ৰী এমএলএ নোহোৱা যিটো তেওঁ আশা আছিলে সেই আশাতে যেতিয়া তেওঁ চুৰমা কৰিলে, এইটো কাৰণে মই তেওঁলোকৰ অসম চৰকাৰক ধন্যবাদ জনাইছোঁ। মন্ত্ৰী সঞ্জয় কিষাণৰ লগত কিছু কামৰ সেই তথ্য আচলতে অঁ তেওঁতো থাকিব লাগিব, নাথাকিলেতো তেওঁ সেইখিনি টকা ক'ব পাব। ৱৰ্ক অৰ্ডাৰ দিবলৈ হ'লে ডিপাৰ্টমেণ্টেল কামটোত মন্ত্ৰী এম এল এ বা মন্ত্ৰী তেনেকুৱা লগত যোগাযোগ থাকিবই লাগিব, আৰু নাথাকিলে তেওঁ আশীৰ্বাদ নাপালেতো সেইখিনি কাম কৰিব নোৱাৰে। যদি এতিয়া কি তাৰ দ্বিতীয় ৰূপটো কি লয় সেইটো ধৰা পৰিব, কাৰ লগত তেওঁ জড়িত আছে। অঁ, তেওঁতো প্ৰথম অৱস্থাততো কংগ্ৰেছ আছিলে, মই দেখিছিলোঁ কংগ্ৰেছত ঘূৰি ফুৰিছিল, তাৰপিছত গৈ এতিয়া চৰকাৰ জয় জয় মই সময়ত আগত তেওঁ বিজেপি কৰিছে, কৰিলে এতিয়া এছ চি যুৱ মৰ্চাৰ অল অসম ছেক্ৰেটেৰী হৈ লৈ বিভিন্ন কাম কৰা চকু আগত আমি দেখিছোঁ। দেখাৰ পিছত তেওঁ সেইটোকে এটা লেবেল লগাই বিভিন্ন কাম কৰিলে, চিণ্ডিকেটৰ লগত জড়িত হৈ বিভিন্ন কাম কৰি তেওঁ এতিয়া ডনেট কৰি কৰি এতিয়া মন্ত্ৰী এম এল এ হ'ব বিচাৰিছিলে। কিন্তু সমষ্টিৰ বিধায়কৰ মন আছিল নেকি? নিশ্চয় আছিলে, কাৰণ ৰহা সমষ্টিত বিভিন্ন বিহু বা নামঘৰত বিভিন্ন ডনেট কৰিছে, সেইটো তেওঁ কি বুজায়, মন্ত্ৰী বা এম এল এ হোৱাৰ এটা তেওঁ আশা পুহি ৰাখিছিলে। হয়, অসীম দাস ৰহা সমষ্টিৰ ঘাঁহিত ঘৰ হয় তেখেতৰ। তেখেতে ৰহা সমষ্টিত যেতিয়া এণ্ট্ৰি মাৰিছিল, এণ্ট্ৰি মৰাৰ সময়ত তেখেতৰ প্ৰথম জিৰ'ত আছিলে, তেখেত প্ৰথম কংগ্ৰেছত আছিলে, কংগ্ৰেছৰ পৰা বিজেপিলৈ আহিলে, বিজেপিত আহি তেওঁ অসম ৰাজ্যিক অনুসূচিত জাতি সাধাৰণ যুৱ মৰ্চাৰ সাধাৰণ সম্পাদকত তেওঁ পদবী লৈছিলে, আৰু তেওঁ পদবী লৈ তেওঁ ৰহাৰ সমষ্টিত সকলো ধৰণৰ টকাৰ কোনো মানে মানে আপোনাৰ কেনেকৈ আপোনাৰ জিৰ'ৰ পৰা এটা কিবা আলাদিনৰ চাকি পোৱা নিচিনা হ'ল। আলাদিনৰ চাকি পাই তেওঁ সকলো অনুষ্ঠান প্ৰতিষ্ঠানত মানে তেওঁৰ নামটো উজ্বলাবৰ কাৰণে তেওঁ, আৰু আমি গম পোৱা মতে তেখেতেও ৰহা সমষ্টিৰ এজন এম এল এ কেণ্ডিডেট হিচাপে, জনপ্ৰতিনিধি হিচাপে তেওঁ ভাবি আহিছিল, আৰু তেওঁ ইয়াতে যে তেওঁ যে পাখি কটা গৈছে আমি সঁচাই আনন্দিত হৈছিলোঁ, কাৰণ এনেকুৱা জনপ্ৰতিনিধি আমাক নালাগে, কাৰণ তেওঁ দুখীয়া তেজ শুহি খোৱা জনপ্ৰতিনিধি। গতিকে আমি আপোনালোকৰ মাধ্যমৰ যোগেদি আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে এনেকুৱা জনপ্ৰতিনিধিৰ লগত যোন যোন মন্ত্ৰী হওক বা বিধায়ক জড়িত আছে তেখেতলোককো শাস্তি প্ৰদান কৰিব লাগে আৰু সকলো তথ্য পোহৰলৈ আহিব লাগে। বিভিন্ন চিণ্ডিকেটৰ কথা ওলাইছে, হয় তেখেতে মাছৰ চিণ্ডিকেট, চুফাৰী চিণ্ডিকেট, তেনেকুৱা ধৰণৰ চিণ্ডিকেটৰ কথা আমি গম পাইছিলোঁ। আৰু নহ'লে চিণ্ডিকেট যদি তেওঁ নাছিলে, তেওঁ এজন ৰাজ্যিক সাধাৰণ সম্পাদক হিচাপে এখন পূজা কমিটিতে হওক, 30,000-50,000 নামঘৰত হওক, 50,000 বিহুত হওক, যিকোনো অনুষ্ঠান প্ৰতিষ্ঠানত তেওঁ টকাৰে মানে সকলো ৰাইজক মানে মোহিত কৰিব বিচাৰিছিল, কিন্তু তেওঁ টকাবিলাক ক'ত পাইছিলে। আৰু তেখেত ইমান সম্ভাব্য ঘৰৰ পৰিয়ালৰ ল'ৰাও নাছিল, তেখেত আমি জানো মতে তেওঁ এটা জিৰ'ৰ পৰা তেওঁ হিৰো হৈছিলে, কিন্তু জিৰ' পৰা হিৰো ক'ৰ পৰা হৈছিল, তেওঁ প্ৰবঞ্চক কৰি হৈছিলে। গতিকে এনেকুৱা আমাক প্ৰবঞ্চকক নালাগে আৰু তেখেতক কঠোৰতকৈ কঠোৰতম শাস্তি দিব লাগে। আচলতে একে কথাত ক'ব গ'লে তেওঁ প্ৰবঞ্চক এজন, তেখেত এগৰাকী প্ৰবঞ্চক, কাৰণ ওলাই পৰিছে অতি ইতিমধ্যে তেখেতক ক্ৰাইম ব্ৰাঞ্চে জেৰা অব্যাহত ৰাখিছে, আৰু আমি জানিব মই খবৰ মাধ্যমত গম পোৱা মতে
তেখেতৰ যিটো আমাৰ প্ৰাথমিক সদস্যৰ পৰাও তেখেতৰ যিটো বহিষ্কাৰ কৰিছে, গতিকে আমি সেইটো সময়ত আমি আদৰণি জনাইছোঁ। চৰকাৰৰ পৰা বহুত টকা মাৰি তেওঁ ৰাইজক সহায় কৰিব গৈছে আৰু তেওঁ মানে যিফালে যায় সেইফালে দেখোঁ বিজেপি মানুহে মানে তেওঁকে আদৰণি জনায়। তেওঁ বহুত ভাল মানুহ এজন, ৰহা সমষ্টিত তেওঁক টিকেট দিব, গতিকে ৰহা সমষ্টিত যদি তেওঁ এম এল এ হয় তেতিয়াহ'লে সেই মানুহখিনি বহুত সুবিধা পাব, তেনেধৰণকে তেওঁ মানে আগবঢ়াই লৈ ফুৰে। গতিকে তেওঁ ইমান সুবিধা মানুহ নহয়, আমি জনাত তেওঁক এতিয়া যে ধৰিছে এনেকৈ মানে তেওঁক শাস্তি দিব লাগে। উপাধিটো নাজানো, ডাক্তৰৰ তেওঁ লিখে, এইটোতো দেখিছোঁ। এতিয়া ধৰক এইটো কোনোবা প্ৰকৃতিৰ হেৰি ওপৰত তেওঁ উপাধি দিছে নে? এতিয়া জাত পায়েং এজন কিমান বিখ্যাত মানুহ, তেওঁটোৰ ওপৰতো তেওঁ তেনেকুৱা ডক্টৰেট বা হেৰি উপাধি নাই। এতিয়া জাত পায়েঙক দিলেও মানুহে সমালোচনা কৰিব নাই, কাৰণ এজন তেওঁ মানৱ প্ৰকৃতি বুলি কৈছে, মানে মানৱ সেৱা বুলি কৈছে, য'ত গছ গছনিৰ তেওঁ বিখ্যাত হৈছে। সেইটো তেওঁ ভুৱা পদবী, সেইটো লৈ তেওঁ জহাই ফুৰে মই এজন ডক্টৰেট মানে হেৰি বুলি। সেইটো আচলতে গৰিহণাযোগ্য, তেনেকুৱা উপাধিটো আজিকালি পইচা দিলে পায়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।